স্বাগতম বিৰতিৰ পাছত আৰু চাওতে চাওতে আকৌ আহিল অসমীয়াৰ বাপুতি সাহোন বহাগ বিহু আৰু আমি বিৰতিলৈ যোৱাৰ পূৰ্বেও বিভিন্ন ঠাইৰ পৰা পোনপটীয়াকৈ আমি দেখুৱাই গৈছিলোঁ যে ক'ত কেনেধৰণে ৱৰ্কশ্বপ বা কৰ্মশালাসমূহ আয়োজন হৈছে ক'ত কেনেধৰণে সাজু হৈছে বিহুৰ বাবে ঠিক তেনেধৰণে নলবাৰী জিলাৰ বিভিন্ন প্ৰান্ততো এতিয়া বিহু বাদ্যসমূহ বা বিহু নৃত্য কৰ্মশালা চলি আছে নলবাৰী শ্ৰী শ্ৰী হৰি মন্দিৰ প্ৰাংগণত হেপা সংস্কৃতি কেন্দ্ৰৰ উদ্যোগত জয়িত পাৰ্কিক বিহু নৃত্য বিহু বাদ্য আৰু বিহু নাচত কৰ্মশালা চলিছে কৰ্মশালাখনে নগৰাকী শিক্ষকে প্ৰশিক্ষণ প্ৰদান কৰিছে ২৪০গৰাকী ঝুলীয়া নাচনী আগবঢ়াইছে আমাৰ সাংবাদিক দেশৰ এক অসমীয়াৰ প্ৰাণৰ বহাগলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু চৌদিশে এতিয়া ৰঙালীৰ আদৰাৰ বাবে বিশেষ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে চৌদিশে দেখিবলৈ পোৱা গৈছে যে ৰঙালী বিহুৰ আখৰা চলা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ নলবাৰী চহৰৰ মাজমজিয়াৰ হৰিমন্দিৰ প্ৰাংগণত মই পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ এয়া দেখিবলৈ বিচাৰিছোঁ যে নলবাৰী হৰিমন্দিৰ প্ৰাংগণত যি বিহু বাদ্য আৰু বিহু নৃত্যৰ কৰ্মশালা চলা পৰিলক্ষিত হৈছে আৰু প্ৰতিগৰাকী আচলতে ঢুলীয়াৰ সেৱাত আচলতে নাচনীয়ে কঁকাল ভাঙি নচা পৰিলক্ষিত হৈছে মই বিহুৰ মাজলৈ যাব বিচাৰিছোঁ যোজনা নাচি থাকে ৰখি নিদিবা তোমালোকে নিশ্চয়কৈ ক'ব লাগিব যে এইদৰে এতিয়া যি ৰঙালী বিহুৰ কৰ্মশালা চলা পৰিলক্ষিত হৈছে আৰু যি হেপা সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত এইদৰে নলবাৰী হৰিমন্দিৰ বাকৰিত এইদৰে বিহু নৃত্য আৰু বিহু বাদ্যৰ কৰ্মশালা চলা পৰিলক্ষিত হৈছে মই কিছু পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ আৰু এয়া দেখিবলৈ বিচাৰিছোঁ যে ঢুলীয়াই আচলতে এইদৰে যি ঢোল বাদন কৰি থকা পৰিলক্ষিত হৈছে আৰু এইদৰে এতিয়া ৰঙালীক আদৰাৰ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে মই ইয়াৰ উদ্যোক্তাৰ পৰাও জানিবলৈ চেষ্টা কৰিম আচলতে যি হেপা সাংস্কৃতিক গোষ্ঠীৰ যি উদ্যোক্তা আছে সমান্তৰালভাৱে মই ইয়াত যি প্ৰশিক্ষণত ব্যস্ত হৈ থকা প্ৰশিক্ষাৰ্থীসকলৰ পৰা জানিবলৈ বিচাৰিছোঁ যে কেইবাদিনো ধৰি আচলতে এই যি হৰিমন্দিৰ প্ৰাংগণত যি বিহু নৃত্য আৰু বিহু বাদ্যৰ কৰ্মশালা চলা পৰিলক্ষিত হৈছে মই আপোনাৰ পৰা পোনেবলৈ জানিবলৈ লৈছোঁ আপোনাৰ উদ্যোগত প্ৰতি বছৰে এইদৰে বিহু বাদ্য আৰু বিহু নৃত্যৰ কৰ্মশালা চলে কেনেধৰণৰ আয়োজন কৰা হৈছে কিমান এইবাৰ আমাৰ ত্ৰয়োদশ বাৰ্ষিক প্ৰচেষ্টা হেপাহৰ উদ্যোগৰ আমাৰ বিহু কৰ্মশালা আমি ১ তাৰিখৰ ১০ তাৰিখলৈ কৰিছিলোঁ আৰু ইয়াত আমাৰ ৯গৰাকী বাহিৰৰ পৰা আমাৰ প্ৰসিদ্ধ শিল্পী নিৰঞ্জন গোস্বামী গায়ত্ৰী বাইদেউ লিজামণি হাঁহ দিহাই বিহুৰাণী এনেকৈ বহুকেইজন শিক্ষয়িত্ৰী বিধান দেউৰী এইবিলাক আহি পিনে ইয়াত আমাক প্ৰশিক্ষণ দিছে লগতে ৰাজীৱ ভূঞা ছাৰ আছে এটা দীৰ্ঘ সময় তাৰমানে বিৰতিৰ পিছত সকলোৱে ওলাই আহিছে ভাল লাগিছে আৰু আমি এই চেষ্টা আৰু এনেধৰণে এতিয়া নঙলা মুখত অসমীয়াৰ হেপাহৰ ৰঙালী বিহুটি আমি নলবাৰীৰ পৰা দেখুৱালোঁ তাত কেনেধৰণে আদৰিবৰ বাবে প্ৰস্তুতি চলিছে কেনেধৰণে কৰ্মশালাৰ আয়োজন কৰা হৈছে সমান্তৰালকৈ ঢেকীয়াজুলিটো একে পৰিৱেশে বিৰাজ কৰিছে ঠেলামৰাৰ বাপুজী ভৱন প্ৰাংগণত আচুৰ উদ্যোগত ঢোল বাদন আৰু বিহু নাচৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে আৰু এই কৰ্মশালাত কেইবাগৰাকীও অভিজ্ঞ প্ৰশিক্ষকে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰিছে য'ত অংশগ্ৰহণ কৰিছে কণ কণ শিশুসকলৰ পৰা কিশোৰ কিশোৰীলৈকে হৰেণ ভূমিজৰ এক বিশেষ প্ৰতিবেদন পৰিৱেশ দেখুৱাম ঢেকীয়াজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এনেদৰে ইয়াতে বিহুৰ কৰ্মশালা অনুষ্ঠিত হৈছে এজাক কণ কণ শিশুসকলে ইয়াত বিহু নাচ আৰু ঢোল বাদনৰ তেওঁলোকে যি প্ৰশিক্ষণত অংশ লৈছে ঢেকীয়াজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এনেদৰে ঠেলামৰাত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা আমি দেখুৱাইছোঁ সমগ্ৰ ৰাইজৰ লগতে ঢেকীয়াজুলিতো অসমীয়াৰ বাপতি সাহোন
রঙালী বিহুক আদরার এনেদরে প্রস্তুতি চলা দেখা গৈছে। এজাক কণ কণ শিশুসকলে এনেদরে বিহু যি নৃত্য বিহু নৃত্যর কর্মশালাত তেওঁলোকে অংশ লওয়া পরিলক্ষিত হয়েছে। অভিজ্ঞ প্রশিক্ষকৰ দ্বারা ইয়াতে আছুৱে যি বিহুৰ কর্মশালা অনুষ্ঠিত কৰিছে, এই কর্মশালাত কণ কণ শিশুসকলক আচলতে বিহু নৃত্যর যি কর্মশালা এই কর্মশালাত এনেদরে অংশ লৈছে। মই কথা পাতিব চেষ্টা করিম, ইয়াতে উদ্যোক্তাসকল আছে, উদ্যোক্তাসকলৰ সৈতে কথা পাতিব চেষ্টা করিম। আমি ঢেকিয়াজুলি আঞ্চলিক ছাত্র সন্থাই এই ঠেলামৰা বাপুজি ভবনত আমি 15-দিনীয়া কার্যসূচীৰে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালাৰ আয়োজন কৰিছিলোঁ। আৰু আজি দশমটো দিন আৰু মাত্ৰ 5 দিন আছে। আমি আচলতে নৱপ্ৰজন্মই যাতে বিহু নাচ আৰু ঢোলটো ভালকৈ বজাব পাৰে বা বিহু নাচটো ক্ষুদ্ৰ ৰূপত নাচিব পাৰে তাৰ উদ্দেশ্যৰে আমি ঢেকিয়াজুলি আঞ্চলিক ছাত্ৰ সন্থাই এই কৰ্মশালাৰ আয়োজন কৰিছোঁ। আৰু উঠি অহা প্ৰজন্মই যাতে শুদ্ধ ৰূপত বিহুটো শিকক তাৰ প্ৰচেষ্টা আমি হাতত লৈছোঁ। আমাৰ 15-দিনীয়া কৰ্মশালা আমাৰ 13 তাৰিখে 13 এপ্ৰিল তাৰিখে সামৰণি পৰিব। শতাধিক প্ৰশিক্ষাৰ্থী আমাৰ এই বিহু কৰ্মশালাত তেওঁলোকে নাচ শিকি আছে। ঢোল বাদনতকৈ নাচৰ প্ৰশিক্ষাৰ্থী বিহু নাচনীৰ প্ৰশিক্ষাৰ্থী বেছি আহিছে আৰু আমি প্ৰতিটো জনগোষ্ঠীৰ আমি সহযোগিতা তথা সঁহাৰি লাভ কৰিছোঁ। আমাৰ ইয়াত যি কৰ্মশালাত বিহু নাচ শিকি আছে এই বেছি সংখ্যক কিন্তু আদিবাসী তথা চাহ জনগোষ্ঠী বড়ো জনগোষ্ঠী সম্প্ৰদায়ৰ যি বিহু সৰু সৰু যুৱক যুৱতী ইয়াত অংশ লৈছে আৰু এইটো আমাৰ বাবে এটা খুব গৌৰৱৰ কথা। বিহুৰ প্ৰতি বিহু নাচৰ প্ৰতি যে আকৃষ্ট হৈছে নৱপ্ৰজন্ম তাৰ বাবে সকলোৱে ইয়াত অংশ লৈছে। মই পুনৰ বিহু যি কৰ্মশালা এই কৰ্মশালাৰ মাজলৈ যাব চেষ্টা কৰিম। এনেদৰে ঢেকিয়াজুলি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ইয়াতে বিহু যি কৰ্মশালা অনুষ্ঠিত হৈছে। সমগ্ৰ ৰাইজৰ লগতে ঢেকিয়াজুলিতো হেঁপাহৰ ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। ঢেকিয়াজুলিৰ সমান্তৰালভাৱে বাক্সা জিলাৰ জালা ছোৱালী হাইস্কুল প্ৰাংগণতো সৃষ্টি নামৰ সংগঠনৰ উদ্যোগত শুকুৰবাৰৰ পৰা 5-দিনীয়া কাৰ্যসূচীৰে এক কৰ্মশালাৰ আয়োজন কৰা হৈছে। আৰু এই কৰ্মশালাত যোগদান কৰিছে অঞ্চলৰ শতাধিক শিশুৱে। বিহু নাচৰ প্ৰশিক্ষণ দিছে ৰাতিটোৰ ভিতৰতে ভাইৰেল হৈ পৰা প্ৰবক্তা অশ্বিনী দাস কৈছে বিহু পৰিস্থিতি চৰকাৰে ডেইজি ৰাণী বৈশ্য আৰু অপূৰ্ব তালুকদাৰে যে আমি যদি আমাৰ অসমীয়া জাতিটোক বা অসমীয় সংস্কৃতি জীয়াই ৰাখিব লগা হয় তেতিয়াহ'লে এনেকুৱা কৰ্মশালা যথেষ্ট প্ৰয়োজন আছে। আৰু এনেকুৱা কথা চিন্তা কৰি আমি যোৱা বছৰ আমি কৰ্মশালাটো আৰম্ভ কৰিছোঁ যাতে আমাৰ এই জালাহৰ আশে পাশে থকা যিসকল সাংস্কৃতিপ্ৰেমী আমাৰ শিক্ষাৰ্থী আছে তেওঁলোকক যাতে আমি ওলাই আনি আমাৰ অসমীয়া সংস্কৃতিৰ লগত যাতে আমি পৰিচয় কৰি দিব পাৰোঁ তাৰ কাৰণে এই কৰ্মশালাটো দিয়া হৈছে। এয়া এটা ভাল যোগাত্মক দিশ আচলতে নিজৰ ল'ৰা ছোৱালীক সত্ৰীয়া ভাৰতনাট্যমৰ লগতে নিজৰ লোক সংস্কৃতি বা লোকনাচটো শিকাটো লগতেই গুৰুত্বপূৰ্ণ। তেনেক্ষেত্ৰত তেওঁলোকে লোৱা পদক্ষেপত মই নথৈ আনন্দিত হৈছোঁ আৰু আশা কৰিছোঁ এই জালা অঞ্চলৰ পৰা অতি ভিতৰুৱা অঞ্চল এই অঞ্চলৰ পৰা এটা সময়ত বিহুৰাণী বিহু কৰি সম্ৰাজ্ঞী তেনেকুৱাকৈ ছোৱালী ওলাই আহক নাচনী ওলাই আহক তাকে আশা কৰি উভতিছো বিৰতিৰ পাছত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত এক শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। বাগৰি বনাঞ্চলত কাম কৰি উভতি অহা কৰ্মচাৰীলৈ গড়ে ললে চোচা। ছচিয়েল মিডিয়াত ভাইৰেল কাজিৰঙাৰ এই দৃশ্য। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত চলি আছে কেম্প মেৰামতিকে ধৰি বিভিন্ন কাম। বৃহস্পতিবাৰে নিশাও উদ্যানৰ বাগৰি বনাঞ্চলৰ বৰবিল বন শিবিৰত মেৰামতিৰ কাম সম্পন্ন কৰি উভতি অহা সময়তে মুখামুখি হয় মাক পোৱালি এহাল গড়ৰ। পোৱালি সুৰক্ষাৰ বাবে মাকজনীয়ে চোচালৈ আহি আক্ৰমণ কৰে জিপচি বাহনখনত। ভাইৰেল হোৱা ভিডিঅ'টি দেখুৱাইছে। অভিজ্ঞ চালক আৰু বনকৰ্মীৰ বাবে কথমপি প্ৰাণ ৰক্ষা পৰিছে জিপচিখনত থকা শ্ৰমিক কেইজনৰ। পুনৰ কৈছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত এক শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। বাগৰি বনাঞ্চলত কাম কৰি উভতি অহা কৰ্মচাৰীলৈ গড়ে চোচা লৈছে। ছচিয়েল মিডিয়াত ভাইৰেল হৈছে কাজিৰঙাৰ এই দৃশ্য। আৰু উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত চলি থকা কেম্প মেৰামতিকে ধৰি যিহেতু বিভিন্ন কাম চলি আছে বৃহস্পতিবাৰে নিশা উদ্যানৰ বাগৰি বনাঞ্চলৰ বৰবিল বন শিবিৰত মেৰামতি কাম সম্পন্ন কৰি উভতি অহা সময়তে মাক পোৱালি এহাল গড়ৰ মুখামুখি হয় এই জিপচি বাহনখনৰ। পোৱালি সুৰক্ষাৰ বাবে মাকজনীয়ে জিপচি বাহনখনত আক্ৰমণৰ চেষ্টা চলায়। অভিজ্ঞ চালক আৰু বনকৰ্মীৰ বাবে কথমপি প্ৰাণ ৰক্ষা পৰিছে শ্ৰমিক কেইজনৰ। ভাইৰেল হোৱা ভিডিঅ'টো দেখুৱাইছো। Hey!
পুনৰ আমি বিহুৰ খবৰৰ মাজলৈ আহিছোঁ। ৰহা শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ প্ৰাংগণতো যিহেতু কৰ্মশালা অনুষ্ঠিত হৈছে, আমি দেখুৱাম কেনেধৰণে তাত শিক্ষা দিয়া হৈছে, শিক্ষা দিয়া হৈছে। মাজত মাত্ৰ চাৰিটা দিনহে আছে, গতিকে এতিয়া ৰাজ্যৰ সমান্তৰালকৈ ৰহাটো সাতদিনীয়া কাৰ্যসূচীৰে অংকুৰ জ্যোতি বিহুৱা দলৰ উদ্যোগত ৰহা শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ প্ৰাংগণত আয়োজন কৰা হৈছে এই কৰ্মশালাৰ, যাৰ সমাপ্তি ঘটিছে বৰ্তমান। আৰু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ বৰগছৰ তলত কেইবা শতাধিক কিশোৰ কিশোৰী, কণমানি, শিশু, যুৱতী সকলোৱে এনেধৰণে পৰিৱেশন কৰিছে। এনেধৰণে এতিয়া সকলো ব্যস্ত হৈ পৰিছে ৰঙালীক আদৰাৰ বাবে। আমি দেখুৱাই যাম গোলাঘাট জিলাৰ কঠিয়াতলী গাঁৱৰ ৰাইজেও কেনেধৰণে সাজু হৈছে আদৰিবৰ বাবে ৰঙালী। কাৰণ দুটা বৰ্ষ যিহেতু কভিড সৃষ্ট পৰিৱেশৰ মাজেৰে এনেধৰণে ৰঙালীক আদৰা নহ'ল, গতিকে এতিয়া এনেধৰণে সকলো সাজু হৈছে গোলাঘাটৰ এই বিশেষ গাঁওখনৰ কথা আমি কৈছোঁ, য'ত সকলো এনেধৰণে এতিয়া ব্যস্ত হৈ পৰিছে। সত্ৰৰোধৰ ককা আইতা সকলোৰে গাত তৰণি নাইকিয়া হৈছে। গুৱাহাটী মহানগৰ আৰক্ষী আয়ুক্তৰ সংবাদমেল পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। স্থান অফ ধৰ্মেশ্বৰ, কলিতা অফ ভিলেজ, আমতলা সত্ৰ, পি এছ ছয়গাঁও, কামৰূপক ধৰা হৈছে। যেনেকৈ কাঞ্চনদাৰ ইণ্টাৰগেশ্যন পোৱা গৈছে আৰু আমি চবক জনাইছিলোঁ যে ঝাৰখণ্ড, ছত্তীশগড়, বিহাৰ, আন্ধ্ৰা, তেলেংগানা, মহাৰাষ্ট্ৰ যিটো মাওৱিষ্টৰ বেল্ট আছিলে তাত ক্ষতি পোৱাৰ পিছত মাওৱিষ্টবিলাকে নতুন এৰিয়া খুজি আছিলে টু স্প্ৰেড। চ' হৃদয় কলিতা ৱাজ পাৰ্ট অফ কাঞ্চনদাস টীম যিটো কামৰূপ ফালে, চাপৰি ফালে এই মাওৱিজমৰ কথাটো স্প্ৰেড কৰিবলৈ, আইডিঅলজিটো স্প্ৰেড কৰিবলৈ চেষ্টা কৰি আছিলে, কিন্তু তেখেতক আগতে ধৰা হ'ল। We are seeing that he had some associates. Associate bilako ke eti ami examine kori asu. Or when if we find their links with Maoism and left-wing extremism, teo bilako ke dhara hobo.
এই হৃদয় কলিতা দুটা অর্গানাইজেশনের মেম্বার আসলে এটা গণ সংস্কৃতি মঞ্চ আর এটা প্রোগ্রেসিভ স্টুডেন্টস ইউথ ফেডারেশন দুটায় এক্সট্রিম লেফট ফ্রন্ট অর্গানাইজেশন আছে সো তেখেতক যেতিয়া ধরা হল দেয়ার ইজ আ লট অফ ইনক্রিমিনেটিং মাওয়িস্ট লিটারেচার অ্যান্ড সাম ডিভাইসেস যেটু আমি পাইছো এইটু এতিয়া আমি এক্সপ্লোর করে আসো উই আর ইনভেস্টিগেটিং দেম উই আর লুকিং এট ইট ফরেন্সিক্যালি এন্ড সাইন্টিফিক্যালি সো মোর সবক আপিল আছে যে এনেকে এটা আইডিওলজি ইয়াত স্প্রেড করবলে চেষ্টা আরম্ভ হয়েছিল দো উই হ্যাভ নিপড ইন দ্য বাড এইটু চলিব উই উইল কিপ গোয়িং আফটার দেম এন্ড উই উইল কিপ ক্যাচিং দেম এইটু সংক্রান্তে মানে সবক কবলে বিচারিছ আপনার মাধ্যম থ্রু যে মানুষে ঘর ভাড়া রাখে মানুষ বাইরের মানুষ আহে ভাড়া থাকে ভাড়াতিয়া হয়ে সো টেনেন্ট ভেরিফিকেশন আপনার ঘর যদি কোনবা আহি থাকে আপনার ঘর যদি কোনবা আহি ভাড়া লয় কাইন্ডলি তেখেতর ডিটেলস নিজে টু চেক করিব আৰু থানাক জনাব প্লাস CCTNSত এটা আমি লিঙ্ক খুলি আছো উইচ ইজ অলরেডি দেয়ার CCTNS ভেরিফিকেশন থ্রু দ্য CCTNS ওয়েবসাইট তাতে আপনি এই ইনফরমেশন টু দিব পারে টেনেন্ট ভেরিফিকেশন ইন আ গ্রোয়িং মেট্রোপলিস লাইক গুহাটি যেনেকে আমার নগরী টু বাড়ি গৈ আছে টু বহুত দরকারি আছে কিন্তু আপনি কোনবা গলত মানুষ যদি নজানাকে ভাড়া দিয়ে তেতিয়া হব পারে যে পিছত গৈ তেখেত যেতিয়া ধরা পড়িব এটু আপনাকে বিপদত পেলাব পারে কথা কাইন্ডলি গোয়েন ফর টেনেন্ট ভেরিফিকেশন সেম কথা মই কবলে বিচাৰিছো ইন দ্য সেম লাইন যে হোটেল লজ গেস্ট হাউস আর হোমস্টে টু গুহাটি তেতিয়া বহুত বাড়িছে এন্ড অ্যাজ পার ল দে আর সাপোজ টু কিপ আ রেজিস্টার কিপ ইনফরমেশন আইডেন্টিফিকেশন পেপার অফ এভরি গেস্ট আর ইটুয়ে পুলিশক জনাব লাগে লাস্ট কেটামান কেসত এতিয়া আমি সব লজবিলাক চেক করে আসো স্মল হোটেলস আর বিং চেক আমি পাইছো কেটামান হোটেল ওনার লজ ওনার হোমস্টে ওনার তেনেকুয়া খবর পুলিশক নি দিয়ে কিন্তু রেকর্ডে মেনটেন না করে কালি রাতে ইস্ট ডিস্ট্রিক্টর আটটা এনেক মানুষ ধরা পড়িছে ইন থ্রি ডিফারেন্ট লজেস এতিয়া এটু কারবাই চলি আছে উই আর অন আ ড্রাইভ টু চেক শহরত কোন আহি আছে কি হয়ে আছে সো দ্যাট পাবলিক সেফটি এন্ড সিকিউরিটি এগেইনস্ট কোনো আহি লুকাই পেলাই তেনেকে কাম করিব না পায় সো ওয়ান ইজ টু চেক ফর এক্সট্রিমিস্ট এলিমেন্টস অ্যান্টি ন্যাশনাল এলিমেন্টস রেডিকাল এলিমেন্টস রেডিকালাইজড এলিমেন্টস জিহাদী এলিমেন্টস আমাক এটু ড্রাইভ করবহে লাগিব আর আমাক এটু কারণে পাবলিকর সহায় লাগে নম্বর টু হোমস্টে ওনার হলে লজ ওনার হলে কোনোয় হলে আপনি যদি টেনেন্ট রাখে মানুষ ভাড়াত রাখে প্লিজ নিজের বাঁচাও কারণে টেনেন্ট ভেরিফিকেশন টু করা বহুত দরকারি নাও আই উড লাইক টু স্পিক অবাউট এটিএম আপনি শুনেছে যে গুহাটিত কেটামান এটিএমত কার্ড সোয়াপিং হয়েছে ইটুয়ে মানুষ বাইরের পর আহি করেছে এটা গ্যাংটু আমি ধরছো এটু হরিয়ানার মানুষ পাইছো এটা অলপ দিন আগত এটা আরো গ্যাং আহিছিলে ইটু পলাই গল কিন্তু সাম ওল্ড পিপল হ্যাভ লস্ট দেয়ার সেভিংস দে হ্যাভ লস্ট বিকজ কার্ড সোয়াপিং হয়েছে থ্রি ডেজ আগো পুরোহি অ্যাকচুয়ালি আমি সব ব্যাংকর নোডেল অফিসার সিকিউরিটি নোডেল অফিসার মাতি এটিএমর গোটে কথাটো পাতিলো বিকজ তেওঁবিলাকর CCTV না চলে ভালনারেবল এটিএমত গার্ড নাই CCTV যদি চলে এইটু CCTV ফুটেজ পাওঁতে আমাক তিনি চারি দিন লাগি যায় সো তেওঁবিলাকক তো আমি কথা পাতি আমাক কি লাগে তেওঁবিলাকক কি লাগে তেওঁবিলাকে বহুত ভাল ভাল সাজেশন দিছে এইটো আমি এতিয়া আগবাড়িছো কিন্তু আপনার মাধ্যম থ্রু আমি দুটা তিনটা কথা পাবলিকক কবলে বিচারিছো এনেকুয়া আমি পোস্টার বনাইছো বোথ ইন অসমিয়া পিছত মই আপনাক দি দিম ইউ ক্যান টেক আ ফটোগ্রাফ অর ভিডিও এন্ড ইন ইংলিশ আমি বেসিক্যালি দুটা তিনটা কথা রাইজক জানাবলে বিচারিছো যে প্রথমটো যেতিয়া আপনি কোনবা এটিএমত যায় কাইন্ডলি চাওক কে কোনো সাসপিশিয়াস মানুষ বা সাসপিশিয়াস বস্তু তাত নাই সাসপিশিয়াস অ্যাক্টিভিটি নাই এটিএমক ওয়ান বাই ওয়ান হে ইউজ করিব লাগে তাত যদি বেলেগ মানুষ হয় আপনি তেখেতক আঁতরাই যাবলে বা বাহিরত যাবলে কব পারে এটু আপনার হক আছে এটু আপনার রাইট আছে এটু আপনি ভয় না করি
एक विशेष संबदमेल आज जीत आयोजन आयुक्त संबदमेल कईबाट विषय ऊपर इतिम्य संबद माध्यमक सम्बोधन कर।